Hello everyone. তো আশা কৰিছো আপোনালোকে সবে ভালে আছে ঠিক আছে পঢ়া শুনাটো আপোনালোকৰ ভালে চলি আছে বহুততে মানে আমি এতিয়া মানে এটা মানে আমাৰ ইয়াতে ফোন আহি আছে কিছু মানে যাৰ ওচৰত নাম্বাৰ আছে যাৰ ওচৰত নাম্বাৰ নাই তো যাৰ ওচৰত নাম্বাৰ আছে তেওঁলোকে ফোন কৰি আছে যে স্যাৰ ইয়াতে আহিব লাগে পঢ়াব লাগে ঠিক আছে মানে সবৰে চাকৰিৰ প্ৰয়োজন হৈছে ইয়াতে আহক আমাক পঢ়াই দিয়ক আমি ইমানজন আছো তো মই অকলে মানুহটো সব ঠাই যোৱাটো মোৰ কাৰণে অসুবিধা হ'ব ঠিক আছে তো মই গৰিবত এটা ক্লাছ দি আছো ঠিক আছে আৰু মোৰ এটা সেন্টাৰ আছে ধুবুৰীতে আছে ঠিক আছে তো আপোনালোকে যদি ধুবুৰীৰ পৰা ভিডিওটো চাইছে তেনেহলে আপোনালোকে গম পাব গৰিবৰ কথা ঠিক আছে আৰু কথাটো হল যদি আপোনালোকৰ এনেকা কিবা অসুবিধা হৈছে সাপোজ মানে কিবা এটা প্ৰশ্ন সুধিব লগা আছে কিন্তু প্ৰশ্নটো সুধিব নে নুসুধিব ভাবি আছে তেনেহলে অলৱেজ আপোনালোকে সুধিব পাৰে একো প্ৰবলেম নাই ঠিক আছে আপোনালোকে অলৱেজ সুধিব পাৰে মোৰ একো প্ৰবলেম নাই আপোনালোকৰ ভালৰ কাৰণে কৈ আছো যদি সুধিব বিচাৰে আপোনালোকে সুধিব পাৰিব ঠিক আছে নাম্বাৰ এইটো নাম্বাৰত আপোনালোকে যেতিয়া মন যাব তেতিয়া আপোনালোকে সুধি লব পাৰিব ৰাতি নকৰিব প্লিজ ৰাতি হোৱাৰ টাইম হয় 41412 ঠিক আছে এইটো নম্বৰ আপোনালোকে যেতিয়া দৰকাৰ পৰিব আপোনালোকৰ কিবা যদি ম্যাথছ আৰু ৰিজনিং ৰিলেটেড কিবা অসুবিধা থাকে তেনেহলে আপোনালোকে এইটো নম্বৰত প্ৰশ্নটো পঠাই দিব যদি প্ৰশ্নটোৰ মই সলিউশন পঠাই দিম যদি আপোনালোকে সলিউশনো নুবুজি পায় তেনেহলে আপোনালোকে ডাইৰেক্ট কল কৰিব ইভেন মই 1v1 আপোনালোকক সলিউশন দি দিম 1v1 ঠিক আছে 1v1 মানে মই ভিডিও কলত কৰিম আপোনালোকে মানে কি কয় এইটো জুম এপ নহলে গুগল মিটৰ দ্বাৰা আপোনালোকে জয়েন কৰিব 1v1 মানে 1% মই অকলে এই পাৰ্সনটোক বুজাই দিম একো উইদাউট এনি কষ্ট এটা কথা দুই নম্বৰ কথাটো হল মানে এইটো বুজাৰ কাৰণে আপোনালোকে নাভাবিব যে ফোনত ভিডিও কলত এনেকৈ বুজাই দিম পেন ট্যাব আছে মোৰ ওচৰত আপোনালোকে জাস্ট জয়েন কৰিব মই পেন ট্যাব ইউজ কৰি আপোনালোকক বুজাই দিম এনেকৈ অনলাইনত পঢ়া হয় তেনে ঠিক তেনেদৰে মই বুজাই দিম ঠিক আছে আপোনালোকে কেতিয়াও এনেকৈ নাভাবিব যে আমি কোচিং লোৱা নাই আমি কোচিং নকৰো ছাৰৰ পৰা তেনেহলে ছাৰে আমাক কিয় বুজাব উইদাউট এনি কষ্ট মই আপোনালোকক ফ্ৰী বুজাই দিম আপোনালোকে প্ৰেক্টিস কৰি থাকক অলৱেজ কিবা এটা প্ৰবলেম হলে আপোনালোকে সদায় জনাব ঠিক আছে এতিয়া আমি চাও আমাৰ ফাৰ্স্ট প্ৰশ্নটো আজি ঠিক আছে তো ইয়াতে আমাৰ ফাৰ্স্ট প্ৰশ্নটো আছে ঠিক আছে আমি আমাৰ ফাৰ্স্ট প্ৰশ্নটো চাও ইয়াতে কি আছে ইয়াতে চাব আপোনালোকে m/n দিয়া আছে ইয়াতে কিমান দিয়া আছে 3:2 তেনেহলে m/n কিমান হৈ যাব 3/2 কিন্তু এটা কথা ইয়াতে মন কৰিব আপোনালোকে m/n কিছুমানে আছে এনেকৈ ধৰি লব 3k এই ভুলটো আপোনালোকে নকৰিব k ধৰি এটা প্ৰাইম এনে নষ্ট কৰে একো প্ৰয়োজন নাই লাষ্টত আলটিমেটলি কাটাকাটি যাব তো দৰকাৰ নাই ঠিক আছে তাৰ n ৰ মান কিমান হ'ব n ৰ মান হ'ব 2 n ৰ মান 3k নধৰি আমি ডাইৰেক্ট 3 ধৰি লৈছো ঠিক আছে টাইমটো নষ্ট কৰা একো প্ৰয়োজন নাই ইয়াতে এটা বস্তু সৰি ইয়াতে আপোনালোকে এটা বস্তু মন কৰিব এটো বস্তু এনে ডাবল আহি গৈছে এটো প্ৰিন্টিং মিস্টেক হৈছে এটো কাটি দিব আপোনালোকে ঠিক আছে এতিয়া কিমানৰ অনুপাত ওলাব গৈছে 4m + 5n divided by 4m - 5n ঠিক আছে এইটোৰ মানটো আমাক ওলাব গৈছে তো এইটোৰ মান ওলাবলৈ হলে এটা কথা এতিয়া ইয়াতে চাব কি কৰিব পাৰিম আমি মই এৰ বেলেগ এটা নিয়ম দেখাই দিম এটো আমি কৰিলো আগত 4 * m ৰ মান কিমান আছে 3 4 * 3 - 5 প্লাস সরি প্লাস আছে প্লাস 5 * 2 ডিভাইড বাই 4 * 3 - 5 * 2 এটো কিমান হৈ যাব 4 3 গুণ 12 12 প্লাস 10 আৰু তলত হ'ব 12 প্লাস সরি 12 - 10 তেনৰ ওপৰত কিমান থাকিব 12 আৰু 10 প্লাস কৰিলে কিমান থাকিব 12 আৰু 10 প্লাস কৰিলে থাকিব 22 আৰু 12 ৰ পৰা 10 মাইনাস কৰিলে তলত থাকিব 2 2 দি 11 ক 22 কাটিলে 11/1 তাৰ মানে অনুপাতটো কিমান আহিলে 11:1 ইয়াতে অপচন নম্বৰ কোনটো আছে 11:1 অপচন নম্বৰ এ এছ ডি কাৰ্ড এটো পয়েন্ট আহিছে এটো একচুয়ালি অনুপাতত হ'ব এটো হ'ব ঠিক আছে এইটো এটা নিয়ম হয় আৰু এটা নিয়ম কি হ'ব আমাৰ ইয়াতে ঠিক আছে আপোনালোকে এইটো নিয়মতে যাব বেলে হেতু নিয়মত যাব একো প্ৰয়োজন নাই ঠিক আছে যেটো নিয়ম আছে হেতু নিয়ম আপোনালোকে ট্ৰাই কৰিব বহুত বেছি ইজি হয় এনেকা নহয় যে এটো টাফ হয় আপোনালোকে গম পাইছে কেনে ধৰণে মই কৰিলো কেনেকে কৰিলো ঠিক আছে থ্যাংক ইউ তাৰ পিছত এতিয়া মই নেক্সট ভিডিওটো চাই আছো নেক্সট প্ৰশ্নটো আমি চাও ইয়াতে নেক্সট প্ৰশ্নটো আমাৰ ইয়াতে কি আছে ঠিক আছে if the ratio of two numbers is 4:7 and their sum is 450 then there are two numbers then the two numbers are ঠিক আছে দুটা সংখ্যাৰ অনুপাত 8:7 আৰু ইহতৰ সমষ্টি 450 হলে সংখ্যা দুটা কি হ'ব ইয়াতে অলপ ইংলিশত টাইপিং মিস্টেক মানে কনভার্ট কৰোতে অলপ অসুবিধা আছে ঠিক আছে ইয়াতে হ'ব ঠিক আছে ইয়াতে 4 দিছে একচুয়ালি 4 নহব এটো 8:7 হ'ব ঠিক আছে তেনেহলে দুটা সংখ্যাৰ অনুপাত কি দিছে 8:7 8:7 ঠিক আছে আৰু ইয়াতে কি কৈছে সংখ্যা দুটা কিমান যোগফল কিমান কৈছে 450 আমি যদি অনুপাত যোগ কৰো কিমান হ'ব 8 আৰু 17 যোগ কৰিলে কিমান হ'ব 15 অনুপাত যোগ কৰি আমি পাইছো 15 প্ৰশ্ন মতে কিমান কৈছে 450 তেনেহলে ইয়াতে কিমান লিখিব পাৰিম আমি 450 মানে প্ৰশ্ন মতে 450 অনুপাত মতে 15 একো প্ৰবলেম নাই এতিয়া কথাটো হল 15 যদি 450 ৰ সমান হয় 1 কাৰ সমান হ'ব আমি জানো ঐকিক প্ৰণালীৰ অংকবোৰৰ নিচিনাকে আমি ইয়াতে 450/15 দিম ইয়াক যদি আমি 15 দি কাটি দিও কিমান হ'ব 30
ঠিক আছে 30 হ'ব তাৰ মানে 1 কাৰ সমান হ'ল 1 equals to 30 হৈ গ'ল এতিয়া 1 যদি 30 ৰ সমান হয় তেনে আপোনালোকে ইয়াতে এটা বস্তু চাব এটা সংখ্যা এটা ভাগ কাৰ সমান 30 ৰ সমান তাৰে দুটা সংখ্যাৰ ভিতৰত এটা সংখ্যা 8 ভাগ আছিল আৰু এটা সংখ্যা 7 ভাগ আছিল এক ভাগ যদি 30 ৰ সমান হয় 8 ভাগ কাৰ সমান হ'ব 30 into 8 তাৰ মানে কিমান হৈ যাব এটো 240 এতিয়া আৰু 7 ভাগ কাৰ সমান হ'ব 30 into 7 এটো কিমান হৈ যাব 210 অপশন নম্বৰ কোনটো আছে 240 আৰু 210 অপশন নম্বৰ বি ইজ দি কারেক্ট আনসার কিমান ইজি আপোনালোকে গম পালে কিমান ইজি ইয়াতে x এটা সংখ্যা ধৰি ল 8x এটা সংখ্যা ধৰি ল 7x এইবোৰ মূৰ্খামি কৰিব নালাগে বাদ দিও ঠিক আছে যিমান শর্টকাট যাব পাৰো আমি যিমান কম সময়ৰ ভিতৰত যাব পাৰো হিমান আমি চেষ্টা কৰিম দ্বিতীয় প্ৰশ্নটো চাও তৃতীয় প্ৰশ্নটো আমি চাও ইয়াতে কি আছে ঠিক আছে পদাৰ্থ বিজ্ঞান আৰু ৰাসায়নিক বিজ্ঞানত পোৱা ৰাজীৱৰ নম্বৰৰ মুঠ অনুপাত ৰাজীৱ নামৰ এটা লৰা আছিল ইয়াৰ মুঠ অনুপাত কিমান পদাৰ্থ বিজ্ঞান আৰু ৰাসায়নিক বিজ্ঞান ফিজিক্স আৰু কেমিষ্ট্ৰি ঠিক আছে কিমান অনুপাত আছিল 5:4 মানে ফিজিক্সত যদি নাম্বার 5 পাইছে তেনে হলে কেমিষ্ট্রিত কিমান পাইছে 4 পাইছে এতিয়া কথাটো হল ইয়াতে যদি দুটা বিষয়ত পোৱা নম্বৰৰ পাৰ্থক্য 16 হয় ঠিক আছে মানে ফিজিক্সত বেছি পাইছে obviously ফিজিক্সত 5 পাইছে কেমিষ্ট্রিত 4 পাইছে তাৰ মানে ফিজিক্সত কিমান পাইছে বেছি পাইছে ফিজিক্সত আৰু কেমিষ্ট্রিৰ মাজত পাৰ্থক্য কিমান হল ফিজিক্সত 16 মাৰ্ক বেছি পাইছে কেমিষ্ট্ৰিতকে তেনে হলে দুটা বিষয়তে পোৱা মুঠ নম্বৰ আপোনালোকে ইয়াতে পাৰ্থক্য কিমান আছে ফিজিক্স আৰু কেমিষ্ট্ৰি অনুপাতৰ ভিতৰত পাৰ্থক্য কিমান আছে 1 ফিজিক্সত 1 মাৰ্ক বেছি পাইছে প্রশ্ন মতে কিমান বেছি পাইছে 16 তেনলে 1 ইকুয়ালস টু কিমান হৈ গল 16 তেনলে ফিজিক্স 1 ভাগ 16 ৰ সমান তেনলে 5 ভাগ কাৰ সমান হ'ব 5 ভাগ হৈ যাব 16 into 5 that is 80 আৰু কেমিষ্ট্ৰিত কিমান পাইছে 4 ভাগ 1 ভাগ 16 ৰ সমান তেনলে 4 ভাগ কাৰ সমান হৈ যাব 16 into 4 that is 64 তেনলে কিমান হৈ যাব তেনলে দুটা বিষয়তে পোৱা মুঠ নম্বৰ তেনলে দুটা বিষয়তে পোৱা মুঠ নম্বৰ এই দুটা যোগ কৰি দিলে আমাৰ কিমান হৈ যাব ইয়াতে হ'ব 4 8 আৰু 6 যোগ কৰিলে হ'ব 14 তাৰ মানে আমি মুঠ নম্বৰ কিমান পাইছে ফিজিক্স আৰু কেমিষ্ট্ৰি মিলি 144 অপশন নম্বৰ এ ইজ দি কারেক্ট आंसर একেবাৰে ইজি হয় কি সিস্টেমত আমি কইলো এটো আপোনালোকে গম পাইছে ঠিক আছে অনুপাতৰ পাৰ্থক্য উলাই লিছো অনুপাতৰ পাৰ্থক্যৰ লগত আমি প্ৰশ্নত দিয়া পাৰ্থক্য তুলনা কৰিছো তুলনা কৰাৰ পিছত আমাৰ উত্তৰটো আহিছে ঠিক আছে এতিয়া আপোনালোকে ইয়াতে চাব নেক্সট প্ৰশ্নটো আমাৰ কি আছে ইয়াতে আৰু এটা কথা কৈ দিছো এনেকা ধৰণৰ প্ৰশ্ন কিন্তু থাকিব এক্সামত আপোনালোকে নেভাবিব যে কেনেকা ধৰণৰ প্ৰশ্ন কৰি আছো এনেকা ধৰণৰ প্ৰশ্ন থাকিব ইয়াতে চাব এটো ইংলিশত অলপ ভুল হৈছে ঠিক আছে ইয়াতে চাব 8a ইকুৱেলস টু কিমান দিছে 9b তেনে হলে a by 9 ৰ পৰা b by 8 ৰ অনুপাত কি হ'ব ওকে এটো কি কৈছে তেনে হলে a by 9 is to b by 8 এটো অনুপাত উলাব কৈছে ইয়াতে স্মল লেটাৰ দিছে একো প্ৰবলেম নাই একচুয়ালি এটো স্মল লেটাৰ হ'ব না ঠিক আছে a বুলি ধৰি লৈছো আমি 8 ইয়াৰ পৰা a আমি কিমান উলাব পাৰিম 9b by 8 ঠিক আছে এতিয়া আমি ইয়াতে যদি আমি মান কিটা বহাই দিও ঠিক আছে ইয়াতে যদি আমি মানখিনি বহাই দিও কিমান মান বহাব লাগিব ইয়াতে a আছে a এর মান কিমান পাইছো আমি 9b divided by 8 is to এটো b by 8 ঠিক আছে ইয়াতে এক্সট্রা এটা 9 আছে ওকে নো প্ৰবলেম ঠিক আছে এর মানটো এটো হয় এর মান এটো হয় আৰু ৰেডিমেড এটা তলত 9 আছিল এইখিনি আমি ৰাখি দিছো এতিয়া প্ৰশ্নটো হল ইয়াতে চাব ইয়াতে 8 টো এতিয়া তলত আহি পূৰণ হ'ব তেনহলে 9b divided by 8 into 9 is to b by 8 এইটো আৰু এইটো 9 কাটি গল এইটো তলত 8 আছে অনুগত হেফালে তলত 8 আছে এইটো আৰু এইটো কাটি গল ঠিক আছে তেনহলে ইয়াতে কি হৈ যাব এতিয়া ওপৰত থাকিব b by তলত থাকিব 1 is to ওপৰত থাকিব b তলত থাকিব 1 ওপৰৰ b আৰু ওপৰৰ b কাটি গল তলত থাকিব 1 1 তাৰ মানে আলটিমেটলি 1 by 1 is to 1 by 1 1 by 1 মানে 1 is to 1 একেবাৰে ইজি অপশন নম্বৰ A is the correct answer 1 is to 1 এটো आंसर কি হ'ব 1 is to 1 কেনেকৈ আমি বস্তুটো কৰিলো প্ৰথমে আমি ইয়াৰ পৰা a এর মানটো উলাই লিছো a এর মানটো তাৰ পিছত ইয়াতে বহাই দিছো বহাই দিয়াৰ পিছত আমি কাটাকাটি কৰাৰ পিছত যেটো অনুপাত আইছে এটো জাস্ট অনুপাতৰ অংকবোৰত কাটাকাটি মাস্টাৰ হ'ব লাগিব ঠিক আছে এইবোৰ কামত নাজানো কোনে মাস্টাৰ হয় এতিয়া কলে কাজিয়া লাগি যাব ঠিক আছে কোনে বেছি কাটাকাটিত মাস্টাৰ হয় এটো সবে জানে কোনে কাৰ কাটিব পাৰে ঠিক আছে এতিয়া ইয়াতে চাব কি কৈছে ইয়াতে a এর আয়ৰ 35% b এর আয়ৰ 25% সমান তেন্তে হিয়তৰ আয়ৰ অনুপাত কিমান ধৰি লিছো a এর আয় কিমান a টকা ইনকাম কৰে ইয়াৰ 35% কিমান হ'ব 35% মানে 35 by 100 আমি জানো পার্সেন্ট মানে 1 by 100 তেনহলে 100 দি পূৰণ কৰিছো ইকুৱেলস টু b কিমান ইনকাম কৰে ধৰি লিছো b ইনকাম কৰে b টকা ইনকাম কৰে তেনহলে ইয়াৰ 25% 25 মানে 25 by 100 কাৰো একো প্ৰবলেম নাই এতিয়া কথাটো হল তলত 100 আছে তলত 100 আছে আমি কাটি দিলো ঠিক আছে ইয়াতে এতে চাব 5 দি যদি আমি 35 কাটো কিমান হ'ব 5 দি 35 কাটলে 7 আৰু 5 দি আমি 25 কাটো ইয়াতে কিমান হ'ব 5 তেনহলে a into 7 equals to b into 5 আমাক কি উলাব লাগে
a is to b, that means a by b, ঠিক আছে। তেনেহলে ইয়াৰ পৰা আমি b এফালে পূৰণ হৈ আছে, এইফালে যদি আহে তেনেহলে কি হৈ যাব, b হৰণ হৈ যাব। আৰু 5 এইফালে পূৰণ হৈ আছে, 7 এইফালে পূৰণ হৈছে, সেইফালে গলে কি হৈ যাব, হৰণ হৈ যাব। তাৰ মানে a is to b আমাৰ কি আহিছে, a is to b আহিছে আমাৰ 5 is to 7, that is option number a is the correct answer। a is to b কিমান হ'ব, 5 is to 7। কেনেকৈ কৰিলো আপোনালোকে গম পাইছে। 35% মানে 35 by 100%, মানে এটা কথা মনত ৰাখিব, ডিভাইড বাই 100, ঠিক আছে। কিমান ইজি হয় আপোনালোকে গম পাইছে, এইটো একেবাৰে ইজি প্ৰশ্ন হয়। লাষ্ট প্ৰশ্নটো আমি চাও, ইয়াতে কি আছে, লাষ্ট প্ৰশ্নটো একেবাৰে পানীৰ নিচিনা সহজ, ঠিক আছে। পানীৰ নিচিনা সহজ মানে একেবাৰে সহজ। আপোনালোকক জাস্ট এইটো সিস্টেমটো জানিব লাগিব। বহুতে জানে মেবি এইটো ইজি প্ৰশ্ন হয়, বাট মই তথাপিও দিছো যাতে প্ৰেক্টিস মোডত আপোনালোকক থাকি যায়। কি আছে ইয়াতে চাব আপোনালোকে, a is to b, a is to b কিমান দিছে, 3 is to 4, আৰু b is to c কিমান দিছে, 8 is to 9। এতিয়া কৈছে a is to b is to c ওলাব লাগে আমাক। a is to b is to c ওলাবলৈ হলে আপোনালোকে এটা ইয়াতে মন কৰিব লাগিব, ইয়াতে b এর মান কিমান আছে, 4, আৰু ইয়াতে b এর মান কিমান আছে, 8। দুটা অনুপাতত b এর মান সেম আছে জানো, নাই। তো যেতিয়া দুটা অনুপাত b এর মান সেম নাই, তেনেহলে আমি এই দুটা কম্বাইন কৰিব নোৱাৰিম, একেলগ কৰিব নোৱাৰিম। একেলগ কৰিবলৈ হলে আমাৰ কি কৰিব লাগিব, প্ৰথমতে b এর মানটো সেম বনাব লাগিব, কাৰণ দুটা অনুপাতত এটা বস্তু কমন আছে, সেইটো b। যেতিয়া b কমন থাকিব তেতিয়া আমাৰ কি কৰিব লাগিব, b দুটা অনুপাতত সেম বনাব লাগিব। এতিয়া সেম বনাবলৈ হলে কি কৰিব লাগিব, ইয়াতে 8 আছে, আমি যদি ইয়াৰ লগত 2 এটা পূৰণ কৰি দিও তেনেহলে কি হৈ যাব, 2 ইয়াতে পূৰণ কৰা মানে অনলি 2 ইয়াৰ লগতে পূৰণ হ'ব, ইয়াৰ লগতে পূৰণ হ'ব, নট অনলি 4 ৰ লগত পূৰণ হ'ব, দুটাৰ লগত পূৰণ হ'ব। তেনে 3 ৰ লগত 2 পূৰণ হলে 6 is to 4 ৰ লগত 2 পূৰণ হলে 8, আৰু এইটো অনুপাত আমি 8 is to 9 এ ৰাখি দিছো। এতিয়া তোমালোকে ক'বা যে ইয়াতে ডাইৰেক্ট 2 এটা কেনেকৈ পূৰণ কৰিলো, এইটো কৰিব পাৰি, একো আপত্তি নাই, কাৰণ আলটিমেটলি 2 ইয়াক যদি আমি 3 দি কাটি দিও, 2 এৰে কাটি দিও 3 হ'ব, ইয়াক যদি 2 এৰে কাটি দিও 4 হ'ব, তেনে 2 is to 3 is to 4 এ আহিব, এইটোই আহিব। এতিয়া কথাটো হল, ইয়াতে চাবচোন আপোনালোকে b এর মানটো সেম হৈছে নে হোৱা নাই, হৈছে। এতিয়া যদি আমি ইয়াৰ পৰা a is to b is to c লিখি দিও তেনেহলে কি হ'ব, 6 is to 8 is to 9, that means option number 6 is to 8 is to 9, option number d is the correct answer। এনেকা ধৰণৰ প্ৰশ্ন যেতিয়া আমি একেলগে কৰিব লাগিব তেতিয়া আমাৰ কি কৰিব লাগে, মানখিনি সেম কৰি ল'ব, যেটো কমন আছে তাৰ মানটো সেম কৰে। কিছুমানে এনেকেও কৰে কিছুমানে দিয়া আছে a is to b equals to কিমান, 3 is to 4, আৰু b is to c কিমান দিয়া আছে, 8 is to 9। কিছুমান আছে এনেকে কৰে, এনেকা এটা নিয়ম আছে। 3 ৰ লগত 8 পূৰণ কৰি a is to b কিমান হ'ব, a is to b is to c কিমান হৈ যাব, 3 ৰ লগত 8 পূৰণ কৰিলে কিমান হ'ব, 24। তাৰ পিছত 8 এনেকে দিয়া আছে, মানে 8 into 4 কৰিলে কিমান হ'ব, 32 is to এনেকে দিয়া আছে 4 into 9 কৰিলে কিমান হ'ব, 36। তেনেহলে এইটো কি হৈ যাব, কাটাকাটি কৰিলে আমাৰ কি হৈ যাব, ইয়াক যদি আমি 4 ৰে কাটি দিও 6, ইয়াক 4 ৰে কাটি দিলে 8, ইয়াক 4 ৰে কাটি দিলে 9, তাৰ মানে 6 is to 8 is to 9। এনেকেও কৰিব পাৰে, আপোনালোকে কৰিব পাৰে, একো আপত্তি নাই। মোৰ মতে এইটো নিয়মটো বেষ্ট হয়। আপোনালোকে যদি এইটো নিয়মত যাব বিচাৰে একো আপত্তি নাই, আপোনালোকে যাব বিচাৰে, এইটো নিয়মতো ভুল নহয়, ঠিক আছে। তো আশা কৰিছো আপোনালোকে ভিডিও মানে প্ৰশ্নখিনি বুজি পাইছে, ভিডিওটো আপোনালোকক ভাল লাগিছে। যদি ভাল লাগিছে তেনেহলে এটা মানে কথা, মানে আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ নেপাহৰিব, ঠিক আছে। আৰু লগতে ফ্ৰেণ্ডছৰ লগত শেয়াৰ কৰি দিব ভিডিওটো, যাতে আপোনালোকৰ ফ্ৰেণ্ডছৰ সুবিধা হয়। প্ৰশ্নখিনি এক্সাম ওৰিয়েন্টেড প্ৰশ্ন হয়, কিন্তু আপোনালোকে চাব প্ৰিভিয়াস ইয়াৰৰ প্ৰশ্নবোৰ ইমান এটা টাফ প্ৰশ্ন লৈ অহা নাই মই, ঠিক আছে। ইমান এটা টাফ প্ৰশ্ন কিয় লৈ অহা নাই, কাৰণ মই জানো যিখিনি প্ৰশ্ন থাকিব সেইখিনি বিষয় কৰে, আমাক জাস্ট এক্সামটো যেটো ৰিটেন পৰীক্ষা হয়, এই পৰীক্ষাটো পাস কৰিব লাগে। বাকি আমাৰ ইয়াতে ৰকেট সায়েন্স মানে এনেকে পিএইচডি কৰিব নালাগে, ঠিক আছে। আমাক জাস্ট এক্সামটো ক্লোজ কৰি চৰকাৰী বহিত নামটো ল'ব লাগে। তো সেই কাৰণে এনেকা প্ৰশ্ন লৈ আছে যেনেকা প্ৰশ্ন এক্সামত থাকিব পাৰে। তো ঠিক আছে, আপোনালোকে চেনেলটো সাবস্ক্ৰাইব কৰি দিব, ভিডিওটো ভাল লাগিলে লাইক কৰি দিব, আৰু লগতে কমেন্ট এটা কৰি দিব যদি আপোনালোকৰ কিবা অসুবিধা থাকে বা কিবা ইমপ্ৰুভ কৰিব পাৰো, আমি কেনেকা ধৰণৰ প্ৰশ্ন আনিব লাগে আপোনালোকে কমেন্টত জনাই দিব, আমি নিশ্চয় আপোনাৰ কমেন্টৰ ৰিপ্লাই দিম। থ্যাংক ইউ।